Hello guys, মই মৌচুমীয়ে মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো কুশলে আছে। বৰ্তমান মোৰো ভালেই। মই ভাত বনাব যাওঁ। আজি বনাম মই ডিমৰ কাৰী। ভাবিলোঁ আপোনালোককো দেখুৱাওঁ মইনো কেনেকৈ ডিমৰ কাৰী বনাম। আজি যোৱা নিশা পুৰা বৰষুণ দিলে, এতিয়ালৈকে কাৰেণ্ট অহাই নাই। মিক্সি ব্যৱহাৰ কৰিব নোৱাৰোঁ ডিমৰ কাৰী বনাওঁতে। তো হাতেৰে কি কৰিব পাৰোঁ তাকে দেখুৱাম। বলক দেৰি নকৰি বনাই লওঁ এতিয়া। ডিমৰ কাৰীৰ বাবে মই অকণমান দৈ লৈছোঁ। এতিয়া মই দৈখিনি ঠিক কৰি লওঁ। ইয়াতে অকণমান ধনিয়া গুড়া দিলোঁ, অকণমান জিৰা গুড়া, কাশ্মীৰী ৰেড চিলি অকণমান। এতিয়া এইখিনি মই ধুনীয়াকৈ সানি ল'ম। মোৰ দৈখিনি ঘৰৰ আছিল, সেইটো কাৰণে অকণো পানী নাই। মই অকণমান ঠাণ্ডা পানী মিক্স কৰি লৈছোঁ। 2 চামুচ দি দিলোঁ। ইয়াত মই আৰু অকণমান ঠাণ্ডা পানী দিব লাগিব। মোৰ ভালদৰে মিক্স কৰা হৈ গ'ল। এতিয়া মই ডিম 5টা লৈছোঁ। ডিমকেইটা অকণমান এনেকৈ চুৰিৰে কাটি দিছোঁ। হৈ গ'ল। আৰু এইফালে লৈছোঁ 2টা পিঁয়াজ, 2টা জলকীয়া, 2 ফুটামান নহৰু আৰু এডোখৰ আদা, আৰু এইফালে পদিনা পাত। এইখিনি মই এতিয়া মিক্সিত দিম ভাবিছিলোঁ। এইফালে বিলাহীও লৈ ল'লোঁ 4টামান। এনেকৈ বিলাহীখিনি এতিয়া সৰু সৰুকৈ কাটি ল'ম, মিক্সিত দিবলৈ নহয় যিহেতু। বিলাহীখিনি কটা হৈ গ'ল মোৰ। এতিয়া মই পিঁয়াজকেইটা পিচি ল'ম। এতিয়া আদা ডোখো এনেকৈ দি ল'ম। এতিয়া পদিনাখিনি মিহিকৈ কাটি ল'ম। জলকীয়া 2টাও এনেকৈ ফালি দিছোঁ। নহৰুকেইটা মই খুন্দি ল'ম অকণমান। বাকী এইফালে হৈ গ'ল মোৰ। ডিমকেইটাত অকণমান হালধি দি লৈছোঁ। অকণমান ৰেড চিলিও দি লৈছোঁ। অকণমান নিমখ। এতিয়া ভালকৈ সানি ল'ম। মোৰ ধুনীয়াকৈ সনা হৈ গ'ল। এইফালে এখন কেৰাহীত মই তেল গৰম হ'বলৈ দিলোঁ, আৰু এতিয়া ডিমকেইটা প্ৰথমে ফ্ৰাই কৰি ল'ম। এতিয়া অকণমান লৰাই দিম। মোৰ ডিমকেইটা ফ্ৰাই কৰা হৈ গ'ল। এতিয়া মই নমাই ল'ম। একেখিনি তেলতে এতিয়া মই 2টামান পাঁচফোৰণ ফুটাই ল'ম। 2খিলা তেজপাতো দি দিলোঁ, আৰু এটা শুকান জলকীয়া, আৰু 2টা ইলাচি, 2টা লং, আৰু এডোখৰ ডালচেনি। এতিয়া এইখিনি অকণমান মই ভাজি ল'ম। গেছৰ জুইটো অকণমান কমাই দিছোঁ। এতিয়া মই কুটি লোৱা বিলাহী, পিঁয়াজ সকলোখিনি ইয়াত দি যাম। এতিয়া এইখিনি ধুনীয়াকৈ লৰাই দিম। পিচি লোৱা নহৰুকণো দি দিলোঁ। এতিয়া আকৌ লৰাই দিম। এতিয়া অকণমান নিমখ দি দিছোঁ। নিমখ যিহেতু ডিমত সানিয়ে লৈছিলোঁ, এতিয়া কমকৈ দি দিছোঁ। হালধিও দি দিছোঁ। এতিয়া ভালদৰে লৰাই ল'ম।
5 মিনিটমান সময়ৰ কাৰণে এখন ঢাকোন লগাই দিছোঁ। এয়া 5 মিনিটৰ পিছত ঢাকোনখন উদঙাই অকণমান লৰাই দিম। এয়া বিলাহীবোৰ অকণমান গলিবলৈ লৈছে আৰু অলপ বাকী আছে। আকৌ ঢাকোনখন লগাই দিছোঁ। এয়া ঢাকোনখন উদঙাই আকৌ মই লৰাই ল'ম। এয়া মোৰ বিলাহীখিনি ধুনীয়াকৈ গলি গৈছে। ইয়াতে মই এয়া দৈ গাখীৰ আৰু এয়া ৰেড চিলি মছলাৰ পেষ্টখিনি দি দিম। এয়া মোৰ ধুনীয়াকৈ মিক্স কৰা হৈ গ'ল। এয়া মোৰ মছলা লাগি থকা ইয়াত পানী অকণমান দি এয়া দি দিলোঁ। ইয়াতে মই আৰু গৰম পানী দি দিম। গ্ৰেভিটো নিজৰ জোখ অনুসৰি দিব পাৰিব। মই ইমানটোৱে দিছোঁ। এতিয়া অকণমান ঢাকোন লগাই দিম। এয়া ঢাকোনখন উদঙাই মোৰ ধুনীয়াকৈ উতলি গ'ল জোলখিনি। এতিয়া ইয়াতে মই এয়া ফ্ৰাই কৰি ৰখা ডিমখিনি দি দিম। এয়া অকণমান লৰাই দিছোঁ। এতিয়া ইয়াতে মই এয়া এচামুচ গৰু ঘিউ দি দিছোঁ। অকণমান লৰাই দিছোঁ। পাঁচ মিনিটৰ কাৰণে আকৌ অকণমান ঢাকোন লগাই দিছোঁ। মোৰ 5 মিনিট হৈ গ'ল। এতিয়া ঢাকোনখন উদঙাই অকণমান লৰাই দিছোঁ। ডিমৰ কাৰী খাব পৰা হৈ গ'ল। এতিয়া মই আকৌ ঢাকোনখন লগাই দিছোঁ। এতিয়া গেছৰ জুইটো অফ কৰি দিলোঁ। 10 মিনিটমান সময়ৰ কাৰণে মই ইয়াত এনেকৈয়ে ৰাখি দিছোঁ। এয়া ডিমৰ কাৰী খাবৰ বাবে মই এটা বাতিত উলিয়াই লৈছোঁ। এয়া মোৰ খাব পৰা হৈ গ'ল। ডিমৰ কাৰীৰ ভিডিঅ'টো যদি ভাল লাগিলে কমেণ্ট কৰি জনাব। মিক্সি নোহোৱাকৈ আজি বনাই দিলোঁ। খাবলৈ খুব টেষ্টিও হয় এনেকৈ বনালে। অকণমান খহটা হয় আৰু মিক্সিত দিলে খুব মিহি হয়। যদি ভাল লাগিলে কমেণ্ট কৰি জনাব, শ্বেয়াৰ কৰিব আৰু যিসকল নতুনকৈ আহিছে মোৰ চেনেলটোলৈ প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। অন্য এটি ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম। বাই বাই।